Hello everyone, friends. Once again, welcome back to my channel. বন্ধুসকল আশা কৰো আপোনালোক ভালে আছে। বন্ধুসকল আজি আহক প্ৰথমতে মই এবিধ ৰেমেডিজ বনালো। তাৰ পাছতে এই ৰেমেডিজটো আপোনালোকৰ কি কামত লাগিব, আপোনালোকে কি কামত এই ৰেমেডিজটো ব্যৱহাৰ কৰিব পাৰিব সেই বিষয়ে কম। প্ৰথমতে বন্ধুসকল এই ৰেমেডিজটো বনাবলৈ আপোনালোকক যিকিটা ইনগ্ৰেডিয়েন্টস লাগিব হেকিটা প্ৰথমতে নোট কৰি লওক। বন্ধুসকল ইয়াৰ বাবে আপোনাক লাগিব 1 গিলাস পানী, 10টা বাদাম, 10টা খেজুৰ, 2 চামুচ গুড় আৰু 1 চামুচ হালধি গুড়ি। ঠিক আছে বন্ধুসকল, এতিয়া এই ইনগ্ৰেডিয়েন্ট দি পেলে আপোনালোকে যেটো ৰেমেডিজ বনাব সেই ৰেমেডিজটো আপোনালোকে কেনেকৈ বনাব, ইয়াক কেনেকৈ ব্যৱহাৰ কৰিব আৰু এটো কি কামত লাগিব আহক সেই বিষয়ে জানি লও। বন্ধুসকল যদি আপোনাৰ পুৰণাতকৈও পুৰণা কাহ বহুত ঔষধ খাইছে ভাল হোৱা নাই, আপুনি ডক্টৰৰ পৰামৰ্শ লৈ হোক বা আপুনি তেনেকুৱা কিবা অভিজ্ঞ এজন ফাৰ্মাচিষ্টৰ পৰাই হোক বা আপুনি নিজে জানি শুনি হোক বা কাৰোবাৰ পৰা শুনি পেলাই হোক বিভিন্ন ধৰণৰ বিভিন্ন প্ৰকাৰৰ ঔষধ আপুনি ব্যৱহাৰ কৰিছে ভাল হয় আকৌ আহে, এনেকুৱা কাহৰ পৰা মুক্তি পোৱাৰ অৰ্থে এইকিটা বস্তুৰে আপুনি ৰেমেডিজটো কেনেকৈ বনাব মই ক'বলৈ গৈ আছো। বন্ধুসকল যদি আপোনাৰ এনেকুৱা হৈছে যে এনেকুৱা কাহ যে আপুনি কাহতে বুকু বিষাই যায় বা আপোনাৰ ৰাতি শুব নোৱাৰে, ডিঙিৰ খুৰখুৰণি উঠে, কাহ উঠে, আপোনাৰ ডিঙিত কেতিয়াবা গেৰগৰণি শব্দ হয়, অৰ্থাৎ আপোনাৰ যি ধৰণৰ কাহেই নহওক বন্ধুসকল, এলাৰ্জিকেলে হোক, শুকান কাহেই হোক, ভিজা কাহেই হোক, যেনেকুৱা কাহেই নহওক বন্ধুসকল এইবিধ ৰেমেডিজ ব্যৱহাৰ কৰি আপুনি তেনেকুৱা কাহৰ পৰা অতি শীঘ্ৰে মুক্তি লাভ কৰিব পাৰিব। বন্ধুসকল এই ৰেমেডিজ ব্যৱহাৰ কৰিলে আপুনি কাহৰ পৰা মুক্তি পোৱাৰ উপৰিও আপোনাৰ বডিত আপুনি ষ্টেমিনাৰ পাব, আপোনাৰ ইমিউনিটি বৃদ্ধি পাব। বন্ধুসকল এই ৰেমেডিজটো আপোনালোকে ব্যৱহাৰ কৰি পুৰণাতকৈ পুৰণা কাহ ভাল কৰিব পাৰিব। বন্ধুসকল এই ৰেমেডিজটো পুৰুষ মহিলা উভয়ে ব্যৱহাৰ কৰিব পাৰিব। বন্ধুসকল 12 বছৰৰ ওপৰৰ সকলো মানুহে ইয়াক ব্যৱহাৰ কৰিব পাৰিব, ইয়াৰ কোনো সাইড এফেক্ট নাই। বন্ধুসকল ইয়াত মই যিকিটা ইনগ্ৰেডিয়েন্টছৰ কথা ক'লো বা যিকিটা বস্তুৰ কথা ক'লো বন্ধুসকল এইকিটা বস্তু ব্যৱহাৰ কৰিলে যে কোনো সাইড এফেক্ট নহব হেতু আপোনালোকে বুজি পাইছে। বন্ধুসকল খালি এই ৰেমেডিজটো কেনেকৈ বনায় কেনেকৈ ব্যৱহাৰ কৰে মই তাকে আপোনালোকক ক'বলৈ গৈ আছো। বন্ধুসকল এই ৰেমেডিজটো বনাবলৈ আপোনালোকে এই বস্তুকিটা একেলগত ল'ব, লৈ পেলে এই গোটেইখিনি বস্তু আপোনালোকে প্ৰথমতে গ্ৰাইণ্ড কৰিব। আপোনাৰ গ্ৰাইণ্ডাৰ মেচিনত লৈ পেলে গ্ৰাইণ্ড কৰিব। গ্ৰাইণ্ড কৰি লৈ পেলে বন্ধুসকল এইটো আপোনালোকে এটা পাত্ৰত লওক, মাটিৰ পাত্ৰত ল'লে বেছি ভাল, যদি মাটিৰ পাত্ৰ নাই যিকোনো পাত্ৰত লওক, লৈ পেলে এই যেটো আপুনি গ্ৰাইণ্ড কৰিলে সেই গ্ৰাইণ্ডৰ যেটো আপুনি এটা জুইচ টাইপ পালে এইখিনি বস্তু আপোনালোকে উতলাওক। আপুনি এইখিনি সিমান দেৰিলৈকে উতলাব যেতিয়ালৈকে ই কমি পেলে আধা নহয়। যেতিয়া আপোনাৰ এইখিনি কমি পেলে আধা হ'ব তেতিয়া আপুনি এইটো নমাই আনক, আনি পেলে আপুনি সেই বস্তুটো এটা পাত্ৰত সংৰক্ষণ কৰক। আপোনাৰ ৰেমেডিজ তৈয়াৰ হৈ গ'ল বন্ধুসকল, এতিয়া ব্যৱহাৰৰহে বাকি আছে। কেনেকৈ ব্যৱহাৰ কৰিব মই ক'বলৈ গৈ আছো। বন্ধুসকল এই ৰেমেডিজটো আপোনালোকে দিনে 2 বাৰ ব্যৱহাৰ কৰিব লাগিব। কিন্তু বন্ধুসকল ইয়াতে এটা কথা কৈ লৈছো বন্ধুসকল, ৰেমেডিজটো ব্যৱহাৰ কৰাৰ আগত প্ৰায় 10-15 মিনিট আগত গৰম পানী আপুনি 1 গিলাস খাই ল'ব। খাই লোৱাৰ পাছত আপুনি এই ৰেমেডিজটো দিনে 2 বাৰ ব্যৱহাৰ কৰি যাওক। আপুনি এতিয়া যেটো ৰেমেডিজ বনালে এইখিনি আপুনি 2 বাৰ খাব পাৰিব। বন্ধুসকল ৰাতিপুৱা এবাৰ গধূলা এবাৰ খাওক, আকৌ পিছদিনাখন আপুনি তেনেকৈ বনাওক। আপুনি চাব আপোনাৰ কাহ ভাল হ'ব। তাৰ উপৰি বন্ধুসকল আপোনাৰ ভিতৰুৱা তন্দুৰী অৰ্থাৎ আপোনাৰ ইমিউনিটি আপোনাৰ শক্তিশালী হ'ব। এই ৰেমেডিজটো খুব মূল্যৱান বন্ধুসকল, এই ৰেমেডিজটো আপোনালোকে গুৰুত্বপূৰ্ণ হিচাপে ভাবি লওক আৰু ইয়াক আপোনালোকে ব্যৱহাৰ কৰক। যদি আপোনাৰ তেনেকুৱা পুৰণা কাহ হৈ আছে যে আপুনি বহুত ঔষধ ব্যৱহাৰ কৰিছে, আপুনি বহুত ধৰণৰ উপায় অৱলম্বন কৰিছে কিন্তু আপুনি আৰোগ্য পোৱা নাই, আপুনি সুফল পোৱা নাই, তেন্তে আপুনি বন্ধুসকল এই ৰেমেডিজটো বেছি নহয় আপুনি মাত্ৰ 21 ডেজ ব্যৱহাৰ কৰক। বন্ধুসকল 7 দিনতে আপোনালোকে ইয়াৰ ৰিজাল্ট পাই যাব। যদি আপোনাৰ ভাল হৈ গ'ল 7 দিনত ভাল কথা, যদি ভাল নহয় আপুনি 21 ডেজ ব্যৱহাৰ কৰক, নিশ্চয় আপুনি ইয়াৰ পৰা ভাল এটা ফল পাই যাব। অৰ্থাৎ আপোনাৰ তেনেকুৱা পুৰণা কাহ অতি সোনকালে ভাল হৈ যাব। চাহে হেতু শুকান কাহেই হোক, ভিজা কাহেই হোক, এলাৰ্জি কাহেই হোক, আপোনাৰ যেনেকুৱা কাহেই নহওক আপোনাৰ অতি সোনকালে নাইকিয়া হৈ যাব, লগতে আপোনাৰ বডিৰ ইমিউনিটিও বৃদ্ধি পাব। বন্ধুসকল এই ৰেমেডিজটো ব্যৱহাৰ কৰাৰ ফলত আপোনাৰ যেটো পুৰুষত্ব সেয়াও আপোনাৰ বহুতখিনি উন্নত হ'ব। তাৰ উপৰি বন্ধুসকল আপোনাৰ যদি
ভিতৰত ধৰক আপোনাৰ কনষ্টিপেশ্যন অৰ্থাৎ আপোনাৰ যদি কিবা পায়খানাৰ সমস্যা আছে আপোনাৰ পায়খানা ক্লিয়াৰ নহয় সেই সমস্যাৰ পৰা আপুনি মুক্তি পাব বন্ধুসকল আশা কৰোঁ আজিৰ ভিডিঅ'টো চাই পেলাই আপোনালোকে ভাল পাইছে ইয়াৰ পৰা কিবা এটা শিকিব পাৰিছে বন্ধুসকল যদি ভিডিঅ'টো চাই পেলাই ভাল লাগিছে লাইক এটা কৰিব আৰু যদি আপুনি মোৰ চেনেলত প্ৰথম ভিডিঅ' চাই আছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লগতে বন্ধুসকল বেল আইকনটো দবাই থ'ব আৰু যদি ভাবিছে যে আনিও উপকৃত হওক তেতিয়াহ'লে বন্ধুসকল মানৱতাৰ খাতিৰত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব বন্ধুসকল সুখত থাকক ভালে থাকক সদায় হাঁহি থাকিব ফূৰ্তি কৰি থাকিব বন্ধুসকল পৰ্যাপ্ত পৰিমাণে পানী খাব দৈনিক কমেও 1 ঘণ্টা ব্যায়াম কৰিব আকৌ লগ পাম পৰৱৰ্তী ভিডিঅ'ত নতুন টপিকছত তেতিয়ালৈকে মোক আহিব দিয়ক ধন্যবাদ